Hello everyone. So আমি last classত discuss কৰি আছিলো যেটো আমাৰ এতিয়া আমি পঢ়ি আছো class 8ৰ আমি Assam history পঢ়ি আছো Indian history আমি পঢ়ি আছো কিন্তু Indian history আমি ৰৈ দিছো তাৰ মানে দুইটা একেলগে চলি আছে আমি Indian history আৰু Assam history দুইটাই পঢ়ি আছো Indian history আমি class 6ৰ পৰা start কৰিছিলো Assam history আমি class 7ৰ পৰা start কৰিছো কাৰণ class 7ৰ পৰা chapterটো আছিল এতিয়া এটো class 8 হয় class 8ৰ যিখন social science তাৰ যেটো lesson number 11 হেতু হয় class মানে যেটো lesson number 10 আছিল আমি হেতু অলৰেডি ডিসকাস কৰিলো তাত আমি ডিসকাস কৰিছিলো যিবিলাক আমাৰ মেডিয়েভল যিবিলাক ৰুলাৰ্স আছিল কেনেকুৱা ধৰণৰ কিংডম আছিল তেওঁলোক কোনে হে কিংডম স্থাপন কৰিলে কেনেকুৱা আছিল হয়নে আগতে মেপ কেনেকুৱা আছিল জিওগ্ৰাফিকেল লোকেশন কেনেকুৱা আছিল আমি হেবিলাক ডিসকাস কৰিলো এটা এই চ্যাপ্টাৰটো হৈছে আসামি সোসাইটি ইন মেডিয়েভল এজ তাৰ মানে হেই যিখিনি ডাইনেষ্টিয়ে ৰুল কৰিছিল হে ডাইনেষ্টি ৰুল কৰা সময়ত তাৰ যেটো আসামি সোসাইটি হেতু কেনেকুৱা ধৰণৰ আছিল ইকোনমিক কন্ডিশন কেনেকুৱা আছিল আৰ্ট এন্ড কালচাৰ কেনেকুৱা আছিল মেইনলি তাৰ পিছত মানে কিছুমান ইম্পৰ্টেন্ট পাৰ্সোনালিটি আছে যিবিলাকে মানে ইম্পৰ্টেন্ট বুকস কিছুমান লিখিছিলে হেবিলাকৰ কথা আমি গম পাম সো আমি এখিনি এটো কাৰণে পঢ়ি আছো আমি এখিনি পঢ়াৰ পিছত আৰু বেলেগ কিতাপ পঢ়িবলৈ আমাৰ কোনো প্ৰয়োজন নাই এখিনি ইনাফ আপোনালোকে এটা দেখিব ইয়াৰ পৰা ম্যাক্সিমাম কোৱেশ্চন আমাৰ এক্সামত আহি থাকে তাৰ পিছত এতিয়া আমি এই চেপ্টাৰৰ পৰা আমি কি শিকিম যে আমি ৰুলাৰ বিলাকৰ কথা গম পাম তাৰ এডমিনিষ্ট্ৰেটিভ সিস্টেমৰ কথা গম পাম আহোমৰ এডমিনিষ্ট্ৰেটিভ সিস্টেম তাৰমানে তেওঁলোকে কেনেকৈ শাসন কৰিছিল তাৰ পিছত আমি গম পাম যে সিটো সামাজিক দৃষ্টিভংগী কেনেকুৱা আছিল তেওঁলোকৰ তাৰ পিছত আমি এটা আইডিয়া পাম মেডিয়েভল আৰ্ট তাৰমানে আৰ্ট এণ্ড কালচাৰ আমাৰ আইডিয়া এটা পাম তাৰ পিছত তেওঁলোকৰ ইকোনমিক কন্ডিশন কেনেকুৱা আছিল তেওঁলোকে পইচাপাতি ক'ৰ পৰা পাইছিলে আমি হেবিলাক কথা গম পাম তাৰ পিছত আমি গম পাম যে এইটো আমি কিয় পঢ়িব লাগে আৰু আমি কিয় প্ৰিজাৰ্ভ কৰিব লাগে যেটো আমাৰ আৰ্ট এণ্ড কালচাৰ আছে এটো আমি কি হম আমি কনসিয়াস হম তাৰমানে আমি কি হম যে আমি এৱাৰনেছ হম এৱেৰ হম এতিয়া in the previous reading you must have formed an idea of the ring আমি ruler বিলাক মানে জিমানবোৰ ruler আছিল হেবিলাকৰ কথা আমি ডিসকাস কৰিছো হেবিলাক আমি পঢ়িলো in this chapter we will try to highlight on the socio-economic and cultural life of Assam তো আমি এটো কি পঢ়িম এতিয়া socio-economic আৰু cultural life কথা আমি গম পাম we know by now that the period from the beginning of 13th century তাৰ পিছত 19th century আগলৈকে মানে তাৰমানে কিমানৰ পৰা কিমানলৈ আছিল তাৰমানে আহোম মহাৰ পৰা আৰু যেটো আমাৰ ইয়াণ্ডাবু হন্দি লাগে হেডগৰ কি বুলি কোৱা হয় মেডিয়েভল আসাম বুলি কোৱা হয় মেডিয়েভল হিষ্ট্ৰী বুলি কোৱা হয় is regarded as the medieval period various rulers of Kamrup Komata Chutia Kachari Barabhuya and the Ahom ruled in different parts of Assam so আমি মেপখন দেখিছিলো তাত বিভিন্ন ধৰণৰ ৰাজ্যই কি কৰিছিল শাসন কৰিছিল we get information of this age from many sources like historical manuscripts travel logs তাৰমানে কিছুমান হিউৱেন সাং যেনেকৈ আহিছিল তেওঁলোকৰ কথা আমি গম পাওঁ তেওঁ যেটো সিউকি লিখিছিল হয়নে হেতু কি হয় travel log archaeology legends and other narratives so হেবিলাক কথা আমি গম পাওঁ যিবিলাকে আমি আগৰ পৰা কিছুমান কথা চলি আছে হেবিলাক কথা আমি গম পাওঁ কিন্তু হেবিলাক আমি ডাইৰেক্ট হিষ্ট্ৰী বুলি ক'ব নোৱাৰো কাৰণ যদি কোনোবা এটা প্ৰুফ যদি নাথাকে আমি হিষ্ট্ৰী বুলি আমি ক'ব নোৱাৰো all these independent states had their own political ideals and beliefs so যিমানবোৰ ষ্টেট আছিল তেওঁলোক নিজৰ কি আছিল আইডিয়াছ আছিল নিজৰ বিলিফছ আছিল নিজৰ বিশ্বাস আছিল নিজৰ ধৰ্ম আছিল নিজৰ আৰ্ট এণ্ড কালচাৰ আছিল লিটাৰ আছিল নিজৰ সোশিয়েল আউটলুক আছিল তাৰমানে নিজৰ সমাজখন তেওঁলোকৰ প্ৰত্যেকৰে বেলেগ বেলেগ আছিল যিটোৱে তেওঁলোকক এটাক আনটোৰ পৰা এখন ৰাজ্য ইখনৰ পৰা মানে পৃথক কৰিছিল however under the capable and far sighted Ahom rulers and their socio-economic policies a certain amount of unity came to be felt in these contemporary states তথাপিও তেওঁলোকৰ মাজত কিছুমান মিল আছিল the medieval age was under the rule of monarchs তাৰমানে কিংজনে হৰবে আছিল আৰু কিঙৰ মতে সব হৈছিল the duty and aim of the king was to work for the welfare of his subjects and provide a sound administration with the help of ministers তাৰমানে তেওঁ নিজৰ মিনিষ্টাৰৰ কথা পাতি পেলাই কি কৰিছিল শাসন কৰিছিল it can be said from the large number of Kamrup Komata kingdom covering parts of present Kamrup Lower Assam North Bengal the district of Mymensingh of Bangladesh and their prestigious reign of almost 250 years that these kings had a well developed administration unfortunately we do not have enough recorded historical information of this period তাৰমানে আমাৰ হেতুৰ প্ৰবলেম যে আমি enough historical period নাই মানে ইনফৰমেশনটো নাই যাৰ মানে যাৰ দ্বাৰা আমি সেই জেগাডখৰ কথা আমি সঠিকভাৱে ক'ব পাৰো তথাপি আমি কিছুমান বস্তু আছে হেখিনি আমি পঢ়িব লাগিব হেখিনি আমি জানিব লাগিব কিছুমান বস্তু আমি গম পাওঁ তাৰ পিছত দা বাৰভূঞাছ also had established দা বাৰভূঞাৰ কথা আমি অলৰেডি আগতে ডিসকাস কৰিছিলো দা বাৰভূঞাছ also had established small kingdoms তেওঁলোকৰ নিজৰ কিংডম আছিল they followed the system of direct succession or lineage in their selection of kings and ministers তাৰমানে এজনৰ পিছত তাৰ পুতে কি হৈছিল মিনিষ্টাৰ হৈছিল ইন কেছ অফ বাৰভূঞাৰ যেটো কিংডম আছিল তেওঁলোকৰ সৰু স্মল কিংডম আছিল they had developed an indigenous system of administration তেওঁলোকে নিজৰ এডমিনিষ্ট্ৰেচনটো ষ্টাৰ্ট কৰিছিল মানে নিজে এটা উদ্ভৱ মানে এটা আৱিষ্কাৰ কৰিছিল and king governed his people according to the advice of the courtiers তাৰমানে কি হৈছে তেওঁলোকে নিজে বাৰভূঞাসকলক মানে ৰজাক তেওঁলোকে সাজেষ্ট কৰিছিল council of ministers বুলি আমি ক'ব পাৰো the Baravuyas of Upper Assam even had their own courts which were called
কাৰখানাছ তো তেওঁলোকৰ নিজৰ কোড আছিলে আৰু সেইকেইটাক কি বুলি কোৱা হয় কাৰখানা বুলি কোৱা হৈছিলে later the Barovians were subjugated by the Ahoms but the Ahom history tells us that they were given important position in the Ahom administration যদিও আহোমে তেওঁলোকক নিজৰ লগত সোমাই লৈছিলে কিন্তু আহোমসকলে কি কৰিছিলে আহোম এডমিনিষ্ট্ৰেশ্যনত আহোমৰ শাসনত তেওঁলোকক ইম্পৰ্টেণ্ট পজিশ্যন দিছিলে which reflect the respect that they had commanded তাৰমানে সেইকাৰণে মানে তেওঁলোকক ৰেসপেক্ট দিছিলে like the Komotas and the Barovians the Chutias of Upper Assam also had a well organized system of administration তেওঁলোকৰ মানে চুতীয়াসকলো তেনেকুৱা আছিলে মানে well organized আছিলে however when the Ahoms defeated them they were brought under the Ahom administration so আমি আগতে পাইছো যে চুতীয়াসকলক কি কৰিছিলে আহোমে নিজৰ আন্ডাৰলৈ আনিছিলে আৰু কাৰ দিনৰ আনিছিলে হেতু আপোনালোকে ক'ব the Ahom administration was the finest from the governance of the Middle Ages The Ahoms ruled their kingdom according to the advice of the three ministers. So তেওঁলোকৰ লগতটো দুজন মিনিষ্টাৰ তেওঁলোকে লৈ আহিছিলে আহোমে হয়নে আৰু বুঢ়া গোহাঁই আৰু বৰ গোহাঁই তাৰপিছত বৰপাত্ৰ গোহাঁই কোনে বনালে হেতু ক'ব later two more official call আৰু বৰবৰুৱা আৰু বৰফুকন so পাঁচটা অফিচিয়েল টোটেল মানে 5 মিনিষ্টাৰ্ছ আছিলে বুঢ়া গোহাঁই বৰপাত্ৰ গোহাঁই হয়নে বৰপাত্ৰ গোহাঁই পাছত ক্ৰিয়েট কৰিলে বৰবৰুৱা ক্ৰিয়েট কৰিলে তাৰপিছত বৰফুকন হয়নে তো টোটেল আছে 5টা There were several other officers under these ministers to run the administration smoothly. তো অকল এই 5 জনে নাই আৰু মিনিষ্টাৰ্সও আছিলে এয়া হৈছে ৰংঘৰ পিকচাৰখন ৰংঘৰ কোনে বনাইছিলে ক'ব The Ahoms had introduced some unique administrative systems like পাইক প্ৰথা খেল সিস্টেম বা পছা প্ৰথা তো পাইক সিস্টেম বা পাইক প্ৰথা খেল সিস্টেম আৰু পছা প্ৰথা এই তিনিটা ধৰণৰ মেইনলি administrative system asile etia pike protha mane pike mane hoise ki all men are age group of 15 from 15 to 50 years ta mane age to age group 15 বছৰ পৰা 50 বছৰ লৈকে এই সকলোকে পাইক বুলি কোৱা হৈছিলে আৰু যিসকল ফিজিক্যালি ফিট আছিলে a group of 3 or 4 pikes form a group এটা গ্ৰুপ কেনেকৈ বনিছিলে তিনিজন বা চাৰিজন পাইক লগ লাগি এটা গ্ৰুপ বনিছিলে a pike from every group had to provide free labor to the king তাৰপিছত এই তিনি আৰু চাৰিজনীয়া যিটো গ্ৰুপ তাৰ ভিতৰ এজনে ফ্ৰীলি কাম কৰিবলগীয়া হৈছিলে কিঙৰ ঘৰত মানে ৰজাৰ ঘৰত when a pike was working in the king's house his work was divided among the rest of the group তাৰপিছত এজনটো গুছি গল বাকি কিজনৰ মাজত হে এজনৰ যেটো কাম আছিল হেজন ভাগ কৰি দিয়া হৈছিল since there was no permanent army till the time of স্বৰ্গদেউ গৌৰীনাথ সিংহ কোনো ধৰণৰ পাৰ্মানেন্ট আৰ্মি নাছিলে আহোমৰ কিংডমত মানে গৌৰীনাথ সিংহলৈকে তাৰপিছত পাইকসকলে কি কৰিছিল সময় সাপেক্ষে তেওঁলোকে যুদ্ধলৈ যাবলগীয়া হৈছিল এতিয়া the pikes provided physical labor for development work তেওঁলোকে কি কাম কৰিছিল development work যি বনাবলগীয়া হওক service during battles যুদ্ধ কৰিবলগীয়া আছিল আমি অলৰেডি পাইছো যুদ্ধ হয়নে তাৰপিছত were the taxpayers of the kingdoms তেওঁলোকে ট্যাক্সও পে কৰিছিল thus the pikes were the strong foundation on which the Ahom administration stood so mainly তেওঁলোক মানে আহোমৰ যেটো শাসন হেতু পাইকৰ ওপৰত ডিপেন্ডেন্ট হৈ আছিল এতিয়া মুমাই তামলি বৰবৰুৱা যিয়ে পাইক সিস্টেমটো কি কৰিছিল ডিজাইন কৰিছিল an efficient officer during the reign of স্বৰ্গদেউ প্ৰতাপ সিংহৰ দিনত মুমাই তামলি বৰবৰুৱা আছিল made the administration more organized and systematic by appointing some pikes over the খেলছ তাৰমানে খেলৰ ওপৰত পাইক এড কৰিছিল এটা কেনেকৈ এড কৰিছিল তেখেতে the pikes who was responsible for 20 groups তাৰমানে 20 জনীয়া গ্ৰুপ এটা কি কৈছিলে তাৰ ওপৰত এজনক ৰাখিছিলে আৰু তেওঁ কি বুলি কোৱা হৈছে বৰা বুলি কোৱা হৈছে তাৰপিছত 100 গ্ৰুপক কি বুলি কোৱা হৈছে হৈকিয়া আৰু যি 1000 গ্ৰুপ যেটো আছিল তাৰ কি বুলি কোৱা হৈছে হাজৰিকা আৰু 3000 গ্ৰুপক ৰাজকোৱা আৰু 6000 গ্ৰুপক ফুকন বুলি কোৱা হৈছিল সো এটো হৈছে সিস্টেম মানে এনেকৈ আমাৰ তেওঁলোকে গ্ৰুপ ভাগ কৰি দিছে আৰু প্ৰত্যেকটো গ্ৰুপক বেলেগ কোৱা হৈছে আৰু প্ৰত্যেকটো গ্ৰুপতে নাম্বাৰ অফ পাইকস বেলেগ আছে হয়নে কোবাত 20 আছে কোবাত 100 কোবাত 1000 কোবাত 3000 আৰু কোবাত 6000 This division into pike and khel was also borrowed and introduced by the other states of that period. So, etu ahomor পৰা বেলেগ ষ্টেটও borrow কৰিছিলে বেলেগ ষ্টেটতো এটো সিস্টেম তেওঁলোকে লগাইছিলে Similarities are noticed in Ahom khel system and the mansabdari system of Mughal. মুঘলৰ যেটো mansabdari system আছিল আৰু আহোমৰ যেটো pike system তাৰো আমি similarity দেখিবলৈ পাওঁ তাৰ মানে দুইটাৰ মাজত কি আছে মিল আছে Another noteworthy aspect of Ahom administration was a special agreement with the bordering hill tribes. তো আহোমে কি কৰিছিলে যাতে মানে হিল ট্ৰাইবৰ যিবিলাক ট্ৰাইবস আছে ট্ৰাইবেল মানুহ যিবিলাক আছে তেওঁলোকে যাতে আহোমক যাতে মানে ইনভেড নকৰক আহোমক যাতে ৰেড নকৰক মানে যাতে লুটিবলৈ যাতে নাহক তাৰ কাৰণে কি কৰিছিলে এগ্ৰিমেন্ট এটা কৰিছিলে আৰু সেই এগ্ৰিমেন্টটো কি বুলি কোৱা হৈছিল পছা প্ৰথা বুলি কৈছিলে পছা সিস্টেম বুলি কোৱা হৈছিল সো আহোম স্বৰ্গদেউসকলে হেতু এগ্ৰিমেন্ট কৰিছিলে the Ahom kings wished to protect their subjects from the raids তো হেতু তেওঁলোকে নিজকে ৰেডৰ পৰা বচাবলৈ কি কৰিছিলে মানে লুটিবৰ পৰা বচাবলৈ তেওঁলোকৰ লগত এটা এগ্ৰিমেন্ট কৰিছিলে let us know The Ahom king Swargodeu Pratap Singha gave some villages to the lower Duars to the Parvatiya tribes. So Parvatiya Gohai Ahom king Swargodeu Pratap Singha ki disile কিছুমান কেখনমান গাঁও দিছিলে and collected agriculture produce and crops from them. আৰু গাঁও ইখন দিছিলে তেওঁলোকে তাত খেতি কৰিছিলে আৰু যি আহোম কিং আছিল তেওঁলোকে তাৰ পৰা কি মানে যিবিলাক খেতি কৰি যিবিলাক শস্য উৎপাদন হৈছিল সেইবিলাক তেওঁলোকে কালেক্ট কৰিছিলে In return these tribes refrained from raiding the people to the Ahom kingdom আৰু তাৰ
বিনিময়ত মানে সেই গাঁওকেইখনৰ বিনিময়ত কি কৰিছিলে সেই ট্ৰাইবসকলে কি কৰিছিলে আহোম কিংডমত নোসোমাইছিলে আৰু মানে ৰেইড কৰিব নোসোমাইছিলে Similar policies were followed to the Naga tribes. So Naga tribe একেই মানে এগ্ৰিমেণ্ট কৰিছিলে আৰু নগা মানে যিবিলাক নাগা আছিলে তেওঁলোকক যিডোখৰ মাটি দিছিলে সেইডোখৰ কি বুলি কোৱা হয় নগা খাট বুলি কোৱা হয় The Kuch also had a well organized administrative system like the Ahoms. কুচসকলৰ তেনেকুৱাই আছিলে they too organized their subjects into groups and appointed an officer. তেওঁলোকে এনেকৈ গ্ৰুপ বনাইছিলে আৰু গ্ৰুপত এজন অফিচাৰ তেওঁলোকে ৰাখিছিলে কোনে কুচসকলে The Kuch king Narnayan followed many Ahom administrative reforms, the most notable being institution of the pike system. আৰু কুচসকলেও এইটো ফলো কৰিছিলে যিটো পাইক চিষ্টেম আছিলে সেইটো তেওঁলোকে ফলো কৰিছিলে কোনে নৰনাৰায়ণে কুচ কিং নৰনাৰায়ণ তাৰপিছত ছ'চিয়েল পাৰ্সপেক্টিভ এতিয়া আমি চাওঁ যে তাত মহিলাসকলৰ স্থান ক'ত আছিলে সেই সময়ত মহিলাসকলৰ স্থান কেনেকুৱা আছিলে মহিলাসকলক তেওঁলোকে কি স্থান দিছিলে আৰু তেওঁলোকৰ সামাজিক দৃষ্টিভংগী কি আছিলে আৰু তেওঁলোকে কি পৰিধান কৰিছিলে আমি সেইটো চাম The social outlook of medieval Assam was quite liberal. The tradition of caste discrimination prevalent in Hindu society was absent in those days. সেই সময়ত কি নাছিলে কাষ্ট মানে জাতি ধৰ্মৰ প্ৰতি কোনো ভেদ নাছিলে All caste and tribes of people like Ahom, Kosari, Koch, etc. lived peacefully and independently in their states. তেওঁলোকে peacefully আছিলে শান্তিভাৱে আছিলে independently আছিলে কাৰো ওপৰত ডিপেণ্ডেণ্ট নহয় The Ahoms did not bring many women. তো আহোমে যেতিয়া আহিছিলে ইয়ালৈ হয়নে তেতিয়া তেওঁলোকে বহুত ধৰণৰ মানে বেছি মহিলা তেওঁলোকৰ অহা নাছিলে সেইকাৰণে তেওঁলোকে কি কৰিলে যি লোকেলিটি আছিলে তেওঁলোক যেতিয়া সোমালেহি আৰু সেই জেগাডোখৰত যি লোকেলিটি আছিলে তাৰ মহিলাৰ লগত তেওঁলোকে কি কৰিলে বিয়া পাতিলে So they married the women of the local tribes which fostered friendly relations among them. তাৰপিছত তেওঁলোকে বিয়া পাতিলে This tradition started by স্বৰ্গদেউ চুকাফাই ষ্টাৰ্ট কৰিলে আৰু স্বৰ্গদেউ চন্দ্ৰকান্ত সিংহলৈকে চলি আছিলে The other rulers of the medieval Assam too had profited by following this policy. তাৰপিছত যিমানবোৰ বাকী ষ্টেট আছিলে বেলেগ বাকী কিছুমান স্বৰ্গদেউ কি কৰিছিলে এইবিলাক ফলো কৰিছিলে এই যিটো মেৰিজ চিষ্টেমটো তেওঁলোকে ফলো কৰিছিলে যে লোকেল ট্ৰাইবৰ মানে লোকেল মানুহখিনিৰ ওমেনৰ লগত তেওঁলোকে বিয়া পাতিছিলে Like the other states of medieval India, Assam too had a strong presence of landlords. আসামতো কি আছিলে লেণ্ডলৰ্ড আছিলে হয়নে বা যিটো আমি জামিনদাৰ্ছ বুলি আমি ক'ব পাৰোঁ ইণ্ডিয়ান হিষ্ট্ৰী আপোনালোকে হয়তো পাইছে Two classes of landlords dominated the Ahom kingdom. The landlords of the ruling aristocracy তাৰ মানে যিটো কিং আছিলে তাৰ ভিতৰত মানে যিহে শাসন কৰি আছিলে তাৰ ভিতৰত যিবিলাক লেণ্ডলৰ্ড আছিলে এটা পাৰ্ট সেইটো আৰু এটা আছিলে কি আৰু এইখিনি কি বুলি কোৱা হয় ৰায়টছ বুলি কোৱা হৈছিলে However, due to the growing influence of Hinduism on the Ahom administration, the social distance gradually increase হৈ গ'লে social distance increase হৈ গৈ আছিলে মানে যেতিয়া হিন্দুইজিম আহিলে women তাৰমানে হিন্দুইজিম আহিলে তাৰপিছত মানে কাষ্ট চিষ্টেম আহিলে তাৰপিছত social distance তেওঁলোকৰ পৃথক মানে ভাগ হৈ গৈ আছিলে Women enjoyed a respectable position during the Middle Age. The women of medieval Assam not only confined themselves to the domestic course but also fought battles and took active part in the royal administration. So আমি দেখিছোঁ যেনেকৈ মোলাগাহুৰে যুদ্ধ কৰিছিলে হয়নে so এইবিলাক মানে তেওঁলোকে সেই সময়ত কি কৰিছিলে যুদ্ধলৈও তেওঁলোক গৈছিলে যি আমাৰ ৰয়েল এডমিনিষ্ট্ৰেশ্যন আছে যি শাসন আছে তেওঁলোকৰ তাতো তেওঁলোকে এক্টিভলি পাৰ্ট লৈছিলে অংশ লৈছিলে আৰু তেওঁলোকক কি কৰিছিলে ৰেসপেক্ট কৰা হৈছিলে মানে মহিলাসকলক এটা ৰেসপেক্টেবল পজিশন তেওঁলোকক দিয়া হৈছিলে সো এইখিনি হৈছে কিছুমান অৰ্নামেন্টছ এটো হৈছে গামখাৰু এটো মই নামটো নাজানো কি হয় এটো নামটো থুৰিয়া বুলি কয় মেবি যদি আপোনালোকৰ ঘৰত আইতাসকল আছে আপোনালোকে পিন্ধা দেখিব এটো আগৰ দিনৰ মানে এইবিলাক ট্ৰেডিশনেল ড্ৰেছ এণ্ড অৰ্নামেন্টছ অফ Assamese there are evidence that the women of Assam during the Middle Age in different activities like weaving and even spying তো তেওঁলোকে বইছিলে কাপোৰ বইছিলে আৰু কি কৰিছিলে স্পাইং মানে জাসুসিৰ কাম তেওঁলোকে কৰিছিলে From Indian perspective, compared with others in the Assamese society, women were given much more respect in the Middle Age. So, মহিলাক বেলেগৰ তুলনাত আমি যদি বেলেগ সোসাইটি যদি আমি চাওঁ ইণ্ডিয়ানৰ মানে ভাৰতবৰ্ষৰ যদি বেলেগ আমি ষ্টেটক যদি আমি চাওঁ আমাৰ অসমত মানে যি আমাৰ মানে আসামিজ সোসাইটিটোত বেছি womenক ৰেসপেক্ট দিয়া হৈছিলে The people during this period dressed in dignified manner and a person's social status could be determined from the way he or she dressed. This was perhaps due to the influence of the invaders from the west. Both men and women in the Middle Ages wore long pieces of cloth from their waist. তাৰমানে তেওঁ ৱেষ্টৰ পৰা কি লং ক্লথেছ পিন্ধিছিলে আৰু লগতে লং স্লিভ শাৰ্ট আৰু ব্লাউজ পিন্ধিছিলে মেনৰ ক্ষেত্ৰত শাৰ্ট আৰু women ব্লাউজ পিন্ধিছিলে the men also wear মেনসকলে কি পিন্ধিছিলে also তেওঁলোকে টাৰ্বানছ পিন্ধিছিলে ওপৰত পাগুৰি মাৰিছিলে Later, the women began to dress মেখেলা চাদৰ তাৰপিছত মেখেলা চাদৰ আহিলে Assamese silk, muga and endi were available in even those days. তেতিয়াও silk আছিলে মুগা আছিলে হয়নে Many traditional clothes like দখনা আৰু বড়োজ তা বড়োসকলৰ যেটো দখনা তাৰপিছত টঙালি আৰু হাছটি কাৰ বাৰভূঞাসকলৰ যেটো টঙালি হাছটি হিবিলাক আমি হেৰ টাইমত দেখা গৈছে তেওঁলোকে হেতু ইউজ কৰিছিলে তাৰপিছত এতিয়া আমি চাওঁ ইকোনমিক কন্ডিশনটো তেওঁলোকৰ কেনেকুৱা আছিল হয়নে The economy of the Middle Ages was largely dependent on agriculture. So যেতিয়া এনে আজিৰ দিনতো কি হৈছে আমি এগ্ৰিকালচাৰৰ ওপৰত বহুত ডিপেন্ডেন্ট হৈ আছো আৰু আমাৰ এগ্ৰিকালচাৰৰ বহুত আমাৰ ইকোনমি
মানে বাঢ়ি আছে আমাৰ বহুত ইকনমি ক'ৰ পৰা ডিপেণ্ড কৰে এগ্ৰিকালচাৰৰ ওপৰত চ' আগতেও কি আছিলে মিডল এজতো কি হৈছিলে যে তেওঁলোকে ইকনমিটো ক'ত ডিপেণ্ড কৰিছিলে এগ্ৰিকালচাৰ ডিপেণ্ড কৰিছিলে এগ্ৰিকালচাৰ ৱাজ দ্য মেইন অকুপেশ্যন অফ দ্য পিপল এণ্ড দে প্ৰডিউচ ছেভাৰেল ছিজনেল ক্ৰপছ তেওঁলোকে কি কৰিছিলে খেতি পেডি হওক লেণ্টিনছ হওক তাৰপিছত অইল প্ৰডিউচিং ক্ৰপছ হওক চুগাৰ কেন জুট কটন ছিজনেল ফ্ৰুটছ এণ্ড ভেজিটেবলছ ৱেৰ গ্ৰ'ন বাই দ্য আছামিজ পিপল তেওঁলোকে এইবিলাক খেতি কৰিছিলে ইন দ্য হিলছ দ্য ট্ৰাইবেল পিপল প্ৰেক্টিছ ঝুম মানে যিবিলাক হিল ট্ৰাইবত পাহাৰত কি কৰিছিলে তেওঁলোকে ট্ৰাইবেলবিলাকে কি কৰিছিলে ঝুম খেতি কৰিছিলে আৰু এতিয়াও ঝুম খেতি কৰা হয় ৰেইন ৱাটাৰ ৱাজ কালেক্টেড ইন স্মল ৰিজাৰ্ভাৰ্ছ এণ্ড দ্য ৱাটাৰ ৱাজ ইউজ টু ইৰিগেট দ্য ফিল্ডছ তাৰপিছত ৰেইন ৱাটাৰ তেওঁলোকে কালেক্ট কৰিছিলে যিখিনি তেওঁলোকে খেতিত ব্যৱহাৰ কৰিছিলে দ্য প্ৰেক্টিছ অফ বিল্ডিং ডেমছ প্ৰটেক্ট ক্ৰপছ এণ্ড ট্ৰিজ কেন বি ছেড টু হেভ বিগান ইন দ্য মিডিয়েবল পিৰিয়ড ইট চেল্ফ চ' তেতিয়াও ডেম বনাইছিলে তেওঁলোকে যেনেকৈ এতিয়া বনোৱা হয় তো সেইটো আগৰ পৰা আমাৰ চলি আছে It has been found that in Cooch Behar, there was a system of blocking the flow of streams and the water used for irrigation. So, সেইটোৱে আগৰ দিনত তেওঁলোকে কি কৰিছিলে ব্লক কৰি দিছিলে মানে নৈৰ পানী হওক বা যি পানী ব্লক কৰি পেলাই তেওঁলোকে নিজৰ খেতিত ব্যৱহাৰ কৰিছিলে In Ahom administration, the land belonged to the king. The farmers had to pay tax to the king for the use of the land. So, গোটেই যিমানবোৰ মাটি আছিলে সেইবুলি মাটিখিনি কাৰ আছিলে কিঙৰ আছিলে মানে ৰজাৰ আছিলে কিন্তু তাৰপিছত কি হৈছিলে যিহেতু তেওঁলোকে তাত খেতি কৰিছিলে সেইকাৰণে ৰজাক তেওঁলোকে টেক্স পে' কৰিবলগীয়া হৈছিলে However, these lands users called the pikes received 2 pura to 263 square meter তেওঁলোকে মানে free land in return for physical labor given freely in the service of the state. So তেওঁলোকক freely 2 pura মাটি তেওঁলোকক give কৰা হৈছিলে pura means এটা মাটি মানে হিচাপ কৰা এটা unit. The Ahom kings generously bequeathed tax-free land to the Brahmins. So Brahminসকলক তেওঁলোকে tax-free land দিছিলে temples হওক সত্ৰলে হওক মানে other religious institution. চ' ধৰ্মৰ ক্ষেত্ৰত যদি তেওঁলোকে আমি যদি চাওঁ ধৰ্মৰ মানে ৰিলিজিয়াছ ইনষ্টিটিউশ্যনে তেওঁলোকে এইবিলাক মানে মাটি বস্তুটো ইনি ফ্ৰীলি দি দিছিলে হিষ্ট্ৰী অলছ' মেনশ্যন ডেট দ্য লেটাৰ ইন কোৰ্চ অফ টাইম দে গিভ লেণ্ড ফৰ প্ৰিজাৰ্ভেশ্যন এণ্ড মেইনটেনেন্স অফ মস্কুছ এণ্ড গ্ৰেভছ চ' তেওঁলোকে আৰু কিহৰ কাৰণে দিছিলে যে মানে ধৰ্মীয় ক্ষেত্ৰত মস্কো বনাবলৈ বা গ্ৰেভছ বনাবলৈ মানুহ য'ত তাত যদি কোনোবা যদি মৰিছে চ' তাত সেই কৰিবলৈও তেওঁলোকে ফ্ৰীলি মাটি দি দিছিলে দিছ প্ৰেক্টিছ ইজ প্ৰিভেলেণ্ট ইন দ্য টু চাম এক্সটেণ্ট টু দিছ ডিছ ত' এতিয়াও এইটো আমি যদি চাওঁ এতিয়াও এইটো কি হয় এতিয়াও এইটো প্ৰচলন আছে আছাম হেজ ৰিচ ট্ৰেডিশ্যন অফ কটেজ ইণ্ডাষ্ট্ৰী এমং দ্য ইণ্ডাষ্ট্ৰিজ টেক্সটাইল হওক ৱেভিং হওক ডাই হওক আইভৰি এতিয়া আইভৰি কোনখন ষ্টেট কাৰণে এতিয়া বৰ্তমান ফেমাছ বেল মেটেলছ ক'ত ফেমাছ কওকচোন ব্লেক স্মিথ গ'ল্ড স্মিথ এণ্ড কাৰ্পেণ্ট্ৰি ৱেৰ প্ৰাইমেৰী ওৱান্স ত' এইবিলাক তেওঁলোকৰ ইণ্ডাষ্ট্ৰি আগতেও আছিলে বথ মেন এণ্ড ৱমেন ৱেৰ ইনভলভ ইন দিছ ইণ্ডাষ্ট্ৰিজ চ' এইটোৱে হৈছে ইকনমিক কণ্ডিশ্যন হয়নে ইয়াৰ পৰা তেওঁলোকৰ মানে পইচা পাতি তেওঁলোকৰ আহিছিলে Every household had a weaving loom and it is said that in some areas Kamruk Komata both men and women were professional weavers. So professional weavers asle তেওঁলোকৰ প্ৰত্যেকৰে ঘৰত নিজৰ কি আছিলে হেণ্ডলুম আছিলে তাৰমানে তাত বৈছিলে তেওঁলোকে আৰু মানে কাপোৰ বৈছিলে It can be assumed that Hualkusi and Tantikusi must have had their own origin here. তাৰপিছত আমি যদি চাওঁ এই দুখন ইম্পৰ্টেণ্ট জেগাৰ নাম ক'লে যে শুৱালকুছি আৰু তান্তিকুছি The exchange of trade and commerce was limited in the Middle Ages. So তাত মানে ট্ৰেডো আছিলে হয়নে যে এটা জেগাৰ পৰা এইটো তেওঁলোকে ট্ৰেড কৰিছিলে চেল্ফ চাফিচিয়েঞ্চি ৱাজ এ বেচিক কেৰেক্টাৰিষ্টিক অফ দিছ এজ তেওঁলোকে মেইনলি কিহত ফ'কাছ কৰিছিলে চেল্ফ চাফিচিয়েঞ্চি এতিয়াও আমি আত্মনিৰ্ভৰ ভাৰত আমি বনাই আছোঁ নে চ' মেক ইন ইণ্ডিয়া আমি বনাই আছোঁ ত' আগতেও তেওঁলোকৰ এইটো চিন্তাধাৰা তেওঁলোকৰ আগতেও আছিলে চেল্ফ চাফিচিয়েণ্ট হ'ব লাগিব যে আমি নিজৰ বস্তু নিজেই তৈয়াৰ কৰিব লাগিব নেইডাৰ লেণ্ডিং অৰ নৰ বৰ'ৱিং ৱাজ এনকাৰেজ চ' আমি ক'ৰ পৰা আমি ধাৰ নকৰোঁ ক'ৰ পৰা আমি হেৰি নকৰোঁ সেইটো তেওঁলোকৰ কি কৰিছিলে চবকে মটিভেট কৰিছিলে হাউ এভাৰ চ'ৰ্চেছ চাইট that the Ahoms had established trade with their neighboring tribes. তথাপিও আহোমে কি কৰিছিলে যি আমাৰ ওচৰ চুবুৰীয়া ট্ৰাইবছ আছিলে তেওঁলোকৰ লগত কি কৰিছিলে এটা বাণিজ্যিক সম্পৰ্ক তেওঁলোকে স্থাপন কৰিছিলে এণ্ড ডেট দে হেড এংগেজড ইন ট্ৰেড উইথ বেংগল লগত কৰিছিলে টিবেট তাৰপিছত চাইনা এণ্ড হেড কৰ্ডিয়েল ৰিলেশ্যনছ উইথ দেম ট্ৰেড হেড এ হাই গ্ৰ'থ ডিউৰিং দ্য কোচ ৰুল চ' ট্ৰেডটো ক'ত বেছি হৈছিলে কোচ ৰুলত বেছিকৈ আছিলে The kings had taken up many schemes for the development of trade and commerce like constructing good roads, মানে ৰাস্তা বনাইছিলে, issuing coins. এতিয়া আহোমৰ যিটো কইন আছিলে সেইটো শ্বেপটো কেনেকুৱা আছিলে ক'ব পাৰিবনে? In the beginning, business in the Middle Ages was in a form of barter system. তাৰমানে তেওঁলোকে এইটো barter system means কি যে বিনিময় প্ৰথা আছিলে, but later money তাৰপিছত পইচা আহিলে, coins আহিলে, money become the mode of transaction. প্ৰথমতে barter system আছিলে. এতিয়া আমি চাওঁ art and culture কেনেকুৱা আছিলে, art, sculpture আৰু architecture কেনেকুৱা আছিলে. Medieval Assam was rich in art, sculpture, and architecture, which we have inherited. Incidentally, these forms flourished mostly in the Ahom period. So, Ahom period to বেছিভাগ আমি দেখিবলৈ পোৱা যায়. Let us discuss briefly the contribution of the medieval rulers in encouraging art and architecture. So, art and architecture তেওঁলোকৰ যিটো মানে অৱদান সেইটো আমি চাওঁ এতিয়া
most important, the ruins of the Kosari Kosari capital কি আছিলে ডিমাপুৰ তাত আমি কি দেখিবলৈ পাওঁ এইবিলাক যেটো দেখিছে the ruins remaining of Kosari capital at ডিমাপুৰ সো এইবিলাক বস্তু তেওঁলোকৰ এনেকা পিলাৰ আছে আৰু পিলাৰবিলাক এনেকা কাট বনাই তেওঁলোকে পিলাৰটো বনাইছিলে সো এই পিলাৰবিলাক আমি যদি চাওঁ আমি মোগলৰ আৰ্কিটেক্সাৰ আমি অলপ প্ৰভাৱ দেখিবলৈ পাম The Kacharis use bricks, তেওঁলোকে brick use কৰিছিলে ইটা use কৰিছিলে to wall their capital. So এইটো আহোমৰ আগতেও first কোনে use কৰিছিলে কছাৰীসকলে use কৰিছিলে আহোমৰ আগতে তেওঁলোকে use কৰিছিলে. This was even before the Ahoms knew the use of bricks. There were also many beautiful ponds and water tanks in Dimapur. তাত আমি ধুনীয়া ponds দেখিবলৈ পাওঁ water tanks ও ডিমাপুৰত আছে. The Kacharis were also expert in constructing drains. তেওঁলোকে drain বনোৱাত expert আছিলে. They also beautifully carved the pillars of their houses which show influence of the Muslim architecture of Bengal. So jitu apnalok kolu pillar banaisile. The temples, ponds and sculpture of the Chutias are also witness to a glorious age of art and culture. The remains of the Malni Than kotha ami pohisu ami jibilak ami temple jitu video amoi koisilu tada moi apnalok koisilu Malni Than kotha hone holy place situated in the lower regions of the Arunachal Pradesh. Bear a signature of Chutia art and culture. So etu kar hoy the Chutia art or sculpture etu ki hoy Malni Than. The famous Kamaikha temple constructed during the reign of Naranayan hetu am already koisu Horgir Madhav temple ase Hajur hone the carved statues of Naranayan and Silare at the entrance of the Kamaikha temple. So Kamaikha temple front or gole apan dekhibo Naranayan aru Silare carved statue ase tat are also examples of exquisite art and sculpture of medieval Assam. So ami ebila ki hoy example hoy car art and culture medieval Assamor. Etia ami iat dekhisu eva hoise ki Horgir Madhav temple kot ase Hajut. The dolls, the unique carved Ahom temples, the temples places stone bridge je namdang hilor hako jene koi hone so ebilak bostu of the Ahoms are proofs of the grand architecture. In the beginning of the Ahom houses were double storied structures built with bamboo and wood. তেওঁলোকৰ ঘৰবোৰ কেনেকুৱা আছিল ডাবল ষ্টৰী আছিল মানে দুমহলীয়া আছিল তাৰপিছত কেনেকৈ বনাইছিলে বেম্বু আৰু মানে উড বাঁহ আৰু কাঠ ব্যৱহাৰ কৰি উড ব্যৱহাৰ কৰি and decorated beautifully with carvings. তাৰপিছত তেওঁলোকে এইবিলাক কাটি ডেকোৰেট কৰিছিলে. Later their houses were built with smooth large strong bricks and a mixture of molasses. তেওঁলোকে কি মিক্সাৰ কৰিছিলে যেনেকৈ আমাৰ ৰংঘৰ বনাওঁতে কি মিক্সাৰ কৰিছিলে সো যিমানবোৰ আৰ্কিটেক্সাৰ আছে সেইবোৰ মিক্সাৰ বনোৱা হৈছে কি molasses হওক ব্লেক গ্ৰাম তাৰপিছত lentils তাৰপিছত limestone snail shell powder cat fish oil resin used as cement. সো এইবিলাক সিমেন্ট হিচাপে তেওঁলোকে ইউজ কৰিছিলে. The famous Shiva Dol, Vishnu Dol, Devi Dol of Sibsagar and others were constructed with this material. So এইবিলাক বস্তু মানে জিয়া Shiva Dol, Vishnu Dol, Devi Dol এইবিলাকো তেনে ধৰণে বনোৱা হৈছিলে. Let us know the many temples built by Ahom Swargodeo. So Ahom Swargodeo dinot অৰ্থাৎ আহোমৰ দিনত যিমানবোৰ টেম্পল আছিলে সেইবিলাক হৈছে কি দেৱী দৌল জয় দৌল উমানন্দ টেম্পল এইবিলাক কোনে বনাইছিলে সেইবিলাক আপোনালোকে চাব অলৰেডি আমি ডিসকাস কৰি থৈছো হয়নে যেটো আমাৰ টেম্পল অফ আসামত উগ্ৰতা টেম্পল এণ্ড সিদ্ধেশ্বৰ কামেশ্বৰ অফ কামাখ্যা তাৰপিছত জনাৰ্দন টেম্পল অফ অশ্বক্লান্ত শিৱ টেম্পল অফ দেৰগাঁও এণ্ড বিশ্বনাথ শুক্ৰেশ্বৰ টেম্পল ৰুদ্ৰেশ্বৰ টেম্পল বশিষ্ঠাশ্ৰম টেম্পল নৱগ্ৰহ টেম্পল তাৰপিছত দীৰ্ঘেশ্বৰী টেম্পল তাৰপিছত চাটাকৰা টেম্পল হয়নে are fine examples of Ahom architecture. So এইবিলাক কাৰ example হয় Ahom architecture এইবিলাক example তাৰমানে আহোমৰ দিনত এইবিলাক বনোৱা হৈছিলে আহোমৰ ৰাজত্ব কালত The Karenghor of Gorgaon and the Tolatal Ghor and the Ronghor of Rangpur are innumerable reminders of the Ahom architecture. From the time of Swargodeo Rudrasingha, the Ahom structures exhibited influence of the Mughals and the Parsi architecture to some extent. So এইবিলাক আমি তাত আমি মুঘল হওক বা পাৰ্চি হওক আমি কিছুমান ইনফ্লুৱেঞ্চ বা কিছুমান প্ৰভাৱ আমি দেখিবলৈ পোৱা যায় Other wonderful examples of Ahom construction are the stone bridges. Jidi Hilohako. One of these is like Namda Hilohako, Dorika, Rod Doi Hone, Taisho Dijoi are the most prominent. The ponds and reservoirs dug by the Ahom rulers are also important landmarks of Ahom architecture. The Radhola ki ami gompam Radhola ponds such as Joysagar, Sivsagar, Gaurisagar pond remains are a great heritage we have inherited from the Ahoms. So Radhola mane ki hoy let us know during those days the source of water bodies were searched and তাৰপিছত কি কৰিছিল তেওঁলোকে কুৱা খানিবলগীয়া হৈছিলে পানীৰ কাৰণে তাৰপিছত মাৰ্কিউৰি যেটো আমি কি বুলি কয় পাৰা সো পানী সফা কৰিবলৈ কি হৈছিলে হে কুৱাটোত মানে মাৰ্কিউৰি দিয়া হৈছিলে they were known as ৰাধলা সো এইবিলাকে কি বুলি কোৱা হৈছে ৰাধলা পুখুৰী বুলি কোৱা হৈছে আৰু তাৰ এক্সাম্পল কিছুমান হৈছে এইবিলাক কি যিবিলাক জয়সাগৰ পুখুৰী শিৱসাগৰ পুখুৰী এইবিলাক the pond where mercury sport তাৰ ৰাধলা পুখুৰী মানে কি য'ত মাৰ্কিউৰি দিয়া হয় We get an idea of Ahom sculpture from their dolls and temples and also the places and buildings. The carvings of god and gods and goddesses, flowers and vines, animals, birds and natural scenery bear testimony to the remarkable Ahom sculpture. So, এইবিলাক হৈছে Ahom sculpture.
There is evidence to show that Ahom also had a rich tradition of terracotta crafts. Similarly, the sketches and pictures found in the 10th books of so that আমি কিছুমান sketch পাওঁ, কিছুমান paintings পাওঁ, ক'ত পাওঁ ভাগৱত হওক যি ধৰ্মপুৰাণ আছে গীত গোবিন্দ হয়নে শংখচূড় বধ তাৰপিছত অনন্ত লচাৰী তাৰপিছত হস্তি বিদ্যানৱ এইবিলাক কোনে লিখিছিলে আমি আগলৈ পাম এতিয়া also indicate the rich tradition of art and culture of the Ahoms. So এতিয়া আমি চাওঁ লিটাৰেচাৰ সাহিত্যৰ ক্ষেত্ৰত সাহিত্যৰ ক্ষেত্ৰত তেওঁলোকৰ কি অৱদান আছে We must remember and acknowledge that the foundation of our culture and literature was laid in the Middle Ages. The age saw a number of great writers and scholars who received royal patronage. So, তেওঁলোকে বহুত ডাঙৰ যি আমাৰ শাসনকৰ্তা আছিলে তেওঁলোকৰ আণ্ডাৰত কিছুমান সাহিত্যিকে কিছুমান ৰচনা কৰিছিলে. Although many writings of the period were often in praise of their kings and other patrons, they are valuable as literary documents. তাৰপিছত এতিয়া হৈছে এয়া হৈছে কি শিৱদৌল অফ শিৱসাগৰ শিৱদৌল কোনে বনাইছিলে গম পায়নে The cultural and literary map of Assam was developed by local tribes with their languages, the Komata kings and the Ahoms. The language and literature and the cultural tradition as we know now owes its origin not to one but to every community and tribe and is therefore the common treasure of all. The great poets Hem Saraswati, Kabiratna Saraswati and Harihar Bipro wrote their great composition under the patronage of the king Kamrup Komata. Similarly, Madhav Kondali composed Ramayana. Eta Ramayana kone likhile Madhav Kondali. Hoine Ramayana under the patronage of the Kachari king Mahamanikya. Ei question to ahi thake je Madhav Kondali jitu Ramayana translate korile kar dinot korile kar under which patronage of the king. So etu ki hobo Mahamanikya teokor king hoy Kachari king. It was during the reign of their ruler Mahendra Kondali. So the teacher of Shankardev ran his religious school. So teacher kun asile Mahendra Kondali asile. The greatest contribution of the Ahoms to literature were their written histories. The Mahabharata, Ramayana and the Purana written in Thai language were translated into the Assamese during their rule. So যিমানবোৰ ডাঙৰ বুক আছে মহাভাৰতা হওক ৰামায়ণ হওক যি পুৰাণ আছে সেইবিলাক অসমীয়ালৈ ট্ৰান্সলেট কেতিয়া কৰা হৈছিলে কাৰ দিনত কৰা হৈছিলে আহোমৰ দিনত হয়নে এতিয়া besides this many other important books were written during the reign of the Ahoms সেইবিলাক কি হৈছে যে হুকুমাৰ বৰকাইতে কি লিখিছিলে হস্তি বিদ্যানৱ যিটো আমি পালো behest of the king of এতিয়া কাৰ দিনত লিখা হৈছিলে শিৱসিংহৰ দিনত and his queen অম্বিকা তেতিয়া আৰু শিৱসিংহৰ নিজৰ কুইনক কি বৰজা বনাইছিলে হেতু হৈছে কি কুইন অম্বিকা Similarly, under the patronage of the Swargoti Rudrasingha, Ram Narayan Chakraborty, translated Assamese Gita Govinda. So Ram Narayan Chakraborty Git Govinda ki koile Akhomiyalot, tarpisot aru translate korisile ki Brahma Baibatra, tarpisot Puran ekhon Puran hoy, tarpisot aru Shakuntala Kavya, aru ki korisile aru teo ki compose korisile Shonkhasur Bodh teo compose korisile kone kar kotha pati asu ami Ram Narayan Chakraborty. Etia under the patronage of the Kuchjrongi kings, the great poet Narayan Dev wrote the Padma Purana. So Narayan Deve ki likhile Padma Purana in Assamese and Baldev Suryakhuri Doivagoy ki naam to Baldev Suryakhuri Doivagoy ki likhile Dorong Rajbongshawali. Ram Saraswati wrote Mahabharata. So Ram Saraswati Mahabharata likhile Purushottam Vaidyabashi teo ki likhile Ratnamala Vyakaran. Ebilak question ahi thake. Une ebilak likhise in Sanskrit. Kuihol likhise etu mora hibo je Ratnamala Vyakaran teo kihol likhile Sanskritot. And Ananta Kandaliye ki koile translate koile Bhagavad translate koile Okhomiyat. And many other books under patronage of the great coach king Narayan. So এইবিলাক কাৰ দিনত হৈ আছে নৰনাৰায়ণৰ দিনত এই গুটেইখিনি হৈ আছে এইগিলা গুটেইখিনি কোচ দৰঙী কিংছৰ আণ্ডাৰত হৈ আছে One of the greatest contribution of King Narayana is the creation of favorable atmosphere for the genius like Simanto Shankardeva. To flourish, Shankardeva is the founder of the Bhakti movement in Assam. So Ahomad ji Bhakti movement hoisile. Bhakti movement bikoy ami aru pam Indian history. So Shankardeva ji Bhakti movement Ahomad jitu koile Shankardeva hoise tar pratisthata. And he propagated Assamese Vaishnavism. He wrote in the Brajauli, তেওঁ Brajauli ভাষা use কৰিছিলে and Brajauli ভাষা কোনটোটা ভাষাৰ মিশ্ৰণ হয় আপোনালোকে ক'ব পাৰিবনে and Assamese language and has enriched the treasure of Assamese languages with his poetic and dramatic composition and translation. So তেওঁ মানে বহুত ধৰণৰ poet লিখিছিলে বৰগীত লিখিছিলে হয়নে This literary trend that developed as a result of the new Vaishnavism saw the rise of writers like তাৰপিছত কোন আহিলে নতুন writers আহিলে এটো হৈছে বৈকুণ্ঠনাথ ভট্টাচাৰ্য আহিলে আৰু ভট্টদেৱ তেওঁৰ ভট্টদেৱৰ আনটা নাম হৈছে কি বৈকুণ্ঠনাথ ভট্টাচাৰ্য অনন্ত কণ্ডলী শ্ৰীধৰ কণ্ডলী ৰাম হৰসতী তাৰপিছত ৰামচৰণ ঠাকুৰ এণ্ড আদাৰ্ছ চ' এইবিলাক তাৰপিছত আহিলে ভট্টদেৱ ইজ ৰিগাৰ্ডেড এজ দ্য ফাৰ্ষ্ট প্ৰ'জ ৰাইটাৰ ইন ইণ্ডিয়া তাৰ মানে ফাদাৰ অফ আছামিজ প্ৰ'জ বুলি কাক কোৱা হয় ভট্টদেৱক কোৱা হয় হি কম্প'জ দ্য কথা গীতা তেওঁ কি কম্প'জ কৰিলে কথা গীতা কম্প'জ কৰিলে দ্য বায়োগ্ৰাফিজ অফ দ্য বৈষ্ণৱাইট গুৰুজ আৰ অলছ' the important literary landmarks of the period. Katha Guru Sarit is most important
হেজিঅ'গ্ৰাফি অফ ডেট পিৰিয়ড চ' কথাগুৰি চৰিত বহুত ইম্পৰ্টেণ্ট হয় সেই সময়ত দ্য মিউজিক তাৰপিছত মিউজিকৰ কথা আহিছে দ্য মিউজিক অফ দ্য মেডিয়েবল পিৰিয়ড হেজ অলছ' এক্সটেণ্ড গ্ৰেট ইনফ্লুৱেঞ্চ অন দ্য আছামিজ ছ'চাইটি আছাম হেজ ৰিচ ট্ৰেডিশ্যন অফ ক্লাছিকেল ডান্সেছ আছে মানে আমাৰ সত্ৰীয়া ডান্স আছে হয়নে এইটো ক্লাছিকেল ডান্স এণ্ড মিউজিক শ্ৰীগণ শংকৰদেৱা created a new form of dance and music by taking these existing forms as his base to propagate his teaching. তাৰপিছত তেওঁ মানে এইটো প্ৰচাৰ কৰিবলৈ তেওঁ নতুন নতুন ধৰণৰ ডান্স ফৰ্ম উলিয়াইছিলে Shankardeva's creative artistry was exhibited in the Ojapali Nam Kirtan Borgit dance. So, এইবিলাক হৈছে তেওঁৰ ক্ৰিয়েশ্যন শংকৰদেৱৰ ক্ৰিয়েশ্যন চ' এইবিলাকত আমি তেওঁৰ যিটো ক্ৰিয়েটিভ আৰ্টিষ্ট্ৰি সেইটো আমি দেখিবলৈ পাওঁ এণ্ড ডান্স ড্ৰামাছ হুইচ আৰ ষ্টিল পাৰফৰ্ম টুডে দ্য কণ্ট্ৰিবিউশ্যন অফ দিছ পাৰফৰ্মিং আৰ্ট ফৰ্মছ to the creation of a unified society is unparalleled. So, এইবিলাক আমি বেলেগৰ লগত আমি কম্পেয়াৰ কৰিব নোৱাৰোঁ চ' আমি এতিয়া কুইকলি আমি ৰিভিজন কৰি লৈছোঁ যে আমি কি শিকিলোঁ হয়নে এইটো চেপ্টাৰৰ পৰা আমি কি শিকিলোঁ আমি কুইকলি ৰিভিজন কৰি লৈছোঁ যে কোনটো চেপ্টাৰ ক'ৰ পৰা ক'ৰলৈকে মেডিয়েবল পিৰিয়ড কয় 13ৰ পৰা 19th চেঞ্চুৰীলৈকে মেডিয়েবল পিৰিয়ড বুলি কয় মেডিয়েবল হিষ্ট্ৰী দ্য মেডিয়েবল পিৰিয়ড ৱাজ ৰুল বাই দ্য মনাৰ্চি তাৰপিছত কিঙে সৰ্বে আছিলে সেইটো টাইমত আৰু মিনিষ্টাৰসকলৰ লগত কথা পাতি কিঙে ডিচিশ্যন লৈছিলে আৰু সেইটো সময়ত কি আছিলে পাইক প্ৰথা আছিলে খেল চিষ্টেম আছিলে পচা চিষ্টেম আছিলে চ' এইবিলাক কথা আমি ডিছকাছ কৰিলোঁ দ্য ভূঞাছ অফ আপাৰ আছাম হেড দেয়াৰ অ'ন এডমিনিষ্ট্ৰেশ্যন তেওঁলোকৰ নিজৰ এডমিনিষ্ট্ৰেশ্যন নিজৰ কোৰ্ট আছিলে যিবিলাকক কি বুলি কোৱা হয় কাৰখানা বুলি কোৱা হৈছিলে দ্য অহামছ এছিমিলেটেড উইথ দ্য পিপল তেওঁলোকে বিয়া পাতিছিলে হয়নে যিহেতু তেওঁলোকৰ লগত মহিলাসকল বেছিকৈ অহা নাছিলে দ্য মেডিয়েবল ছ'চাইটি হেড এ লিবাৰেল লুক তাৰমানে মহিলাসকলক তেওঁলোকে কি কৰিছিলে উচ্চ স্থান দিছিলে এটা ৰেচপেক্ট দিছিলে তাৰপিছত আহিলে দ্য কনষ্ট্ৰাকশ্যন অফ ডেম তেওঁলোকে ক্ৰিয়েট কৰিছিলে হয়নে কেনেকৈ তেওঁলোকে খেতি কৰিছিলে দ্য হোমছ এষ্টাব্লিছ ট্ৰেড উইথ তেওঁলোকৰ ট্ৰেড আছিলে বাণিজ্যিক সম্পৰ্ক আছিলে বেংগল টিবেট আৰু চাইনাৰ লগত তাৰপিছত তেওঁ ব্ৰিক্স ইউজ কৰিছিলে কছাৰীসকলে আহোমৰ আগতে তেওঁলোকে ইউজ কৰিছিলে তাৰপিছত মালিনী থান আছে হয়নে মালিনী থান ক'ত আছে অৰুণাচল প্ৰদেশ তাৰপিছত দ্য হোমছ হেভ লেফ্ট নট ৱাৰ্ডি হেৰিটেজ অফ আৰ্কিটেকচাৰ স্কাল্পচাৰ এণ্ড আৰ্ট এণ্ড কালচাৰ দ্য ফাউণ্ডেশ্যন অফ মডাৰ্ণ আৰ্ট কালচাৰ লিটাৰেচাৰ ৱাজ লেড ইন দ্য মেডিয়েবল পিৰিয়ড ইটছেল্ফ চ' বৰ্তমান যি আপোনালোকে আৰ্ট এণ্ড কালচাৰ দেখিছে এইবিলাক মেডিয়েবল পিৰিয়ডৰ পৰা আমাৰ চলি আহিছে জাষ্ট অলপ আমি সময় সাপেক্ষে মডিফাই কৰি আহি আছোঁ মডিফাই মানে সময়ৰ লগত সলনি হৈ আহি আছে দ্য এথনিক লিংগুইষ্টিক কমিউনিটিজ দ্য কামাডা কিংছ এণ্ড দ্য আহোমছ ড্ৰিউ দ্য কালচাৰেল এণ্ড লিটাৰী মেপ অফ আছাম চ' এইবিলাক আমাৰ আগৰ দিনৰ পৰাই চলি আহি আছে দ্য জিনিয়াছ অফ মহাত্মা যি আমাৰ শ্ৰীমন্ত শংকৰদেৱ আছে তেওঁৰ কথা আমি গম পালোঁ কাৰ আণ্ডাৰত আছিলে কোচ কিং নৰনাৰায়ণৰ দিনত তেওঁ যি আমাৰ বৈষ্ণৱিজম আছে তেওঁ প্ৰচাৰ বহুত কৰিলে আৰু তাৰ কাৰণে তেওঁ বিভিন্ন ধৰণৰ বস্তু ৰচনা কৰিছিলে যিবিলাক আমি আগলৈ পাম আৰু আমি অলৰেডি পাই আহিছোঁ চ' এইবিলাক হৈছে এক্সাৰচাইজ আপোনালোকে ট্ৰাই কৰিবলৈ চ' মই আজি আমি যি ডিছকাছ কৰিলোঁ আপোনালোকে হয়তো ভালদৰে বুজি পাইছে আৰু এইখন বহুত ইম্পৰ্টেণ্ট হয় যোনে এইবিলাক ৰেগুলাৰ ছেশ্যন এইবিলাক যোনে কৰি আছে আপোনালোকে নিশ্চয় আপোনালোকৰ বেলেগ কিতাপ আপোনালোকৰ পঢ়িবলৈ প্ৰয়োজনেই নাই আমাৰ কুৱেশ্যন ইয়াৰ পৰা আহে চ' মই আশা কৰিছোঁ আমি আজি যি ডিছকাছ কৰিলোঁ আপোনালোকে ভালদৰে বুজি পালে আমি নেক্সট ভিডিঅ'ত পুনৰ লগ পাম থেংক ইউ ফৰ ৱাচিং এভৰিৱান গুড বাই